कोरोना गल किन्तु यार आतंक एतियाओ जोवा ना एइबार भाइरास नहय भैक्सिनर आतंक आतंकर नाम हुइसे कोविशील्ड कोविड-19 वैक्सीन कोविशील्डत धरा परिसे पार्श्वक्रिया धरा परार पिছত এতিয়া এষ্ট্ৰাজেনেকাই সমগ্ৰ বিশ্বৰ পৰা উভতাই আনিব কোভিড প্ৰতিষেধক। এই কাণ্ডতেই সমগ্ৰ বিশ্বত লাগিছে হাহাকাৰ। কোভিশিল্ড নিৰ্মাণ কৰা কোম্পানী হৈছে এষ্ট্ৰাজেনেকা। এষ্ট্ৰাজেনেকাই স্বীকাৰ কৰিছিল কোভিশিল্ড ভেকচিনৰ পাৰ্শ্বক্ৰিয়াৰ কথা। যিসকল লোকে কোভিশিল্ড লৈছিল তেওঁলোক আক্ৰান্ত হ'ব পাৰে দুৰাৰোগ্য ৰোগত, যাৰ ফলত কোভিশিল্ড ভেকচিন লোৱা লোকৰ বাবে নতুনকৈ আতংকৰ কাৰণ হৈ আহিছে কৰোনা। এষ্ট্ৰাজেনেকা হৈছে এটা ব্ৰিটেইন আৰু সুইডেনৰ কোম্পানী। এষ্ট্ৰাজেনেকাই প্ৰস্তুত কৰা ভেকচিনটোৰ নাম আছিল ভেক্সেভেৰিয়া। এষ্ট্ৰাজেনেকাৰ এই ভেক্সেভেৰিয়া কোভিড প্ৰতিষেধকবিধ ভাৰতৰ চিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াই কোভিশিল্ড নামেৰে ভাৰতত প্ৰস্তুত কৰিছিল। ভাৰতত প্ৰায় ১৬০ কোটিটা কোভিশিল্ড ভেকচিন দিয়া হৈছিল। ভাৰতত দিয়া ভেকচিনৰ প্ৰায় ৯০% আছিল কোভিশিল্ড ভেকচিন। সেই এতিয়া ভাৰতত আটাইতকৈ বেছি আতংকৰ সৃষ্টি হৈছে কোভিশিল্ড ভেকচিন লোৱা লোকৰ মাজত। উল্লেখযোগ্য যে যোৱা ফেব্ৰুৱাৰী মাহত এষ্ট্ৰাজেনেকাই স্বীকাৰ কৰিছিল যে তেওঁলোকৰ ভেকচিনটোত পাৰ্শ্বক্ৰিয়া আছে, যাৰ ফলত TTS নামৰ এবিধ ৰোগ হ'ব পাৰে। ইতিমধ্যে এই TTSত আক্ৰান্ত ৩৬ জনৰ ১৮ জন লোক মৃত্যুমুখত পৰা বুলিও তথ্য প্ৰকাশ হৈছে। ইয়াৰ পিছত যোৱা মাৰ্চ মাহতে ভেকচিন উভতাই অনাৰ কাম আৰম্ভ কৰিছিল এষ্ট্ৰাজেনেকা। ইতিমধ্যে ইউৰোপৰ বহু দেশৰ পৰা ভেক্সেভেৰিয়া ভেকচিন উভতাই নিছে কোম্পানীটোৱে। বজাৰত যাতে এই ভেকচিন বিক্ৰী নহয় সেইটো নিশ্চিত কৰিব বিচাৰিছে কোম্পানীটোৱে। কিন্তু ইতিমধ্যে ভেকচিন গ্ৰহণ কৰা কোটি কোটি লোকে প্ৰাণৰ আশংকাত ভুগিবলৈ আৰম্ভ কৰিছে। ইউৰোপত বহু লোকে এষ্ট্ৰাজেনেকাৰ বিৰুদ্ধে আইনী গোচৰ ৰুজু কৰি ক্ষতিপূৰণ দাবী কৰিছে। প্ৰশ্ন হৈছে ভাৰতত কোভিশিল্ড গ্ৰহণ কৰাসকলৰ কি হ'ব? কোভিশিল্ডৰ পাৰ্শ্বক্ৰিয়া সম্পৰ্কত কিবা গৱেষণা হ'বনে? ভাৰততো কোভিশিল্ডৰ পাৰ্শ্বক্ৰিয়াত কোনোবা আক্ৰান্ত হৈছে নেকি? ইংলেণ্ডত এষ্ট্ৰাজেনেকাৰ বিৰুদ্ধে এতিয়ালৈ ১০০ নিযুত পাউণ্ডৰ গোচৰ ৰুজু হৈছে। ভাৰততো সংশ্লিষ্ট কোম্পানীয়ে ভুক্তভোগীক ক্ষতিপূৰণ দিবলৈ বাধ্য হ'বনে? এনে বহু প্ৰশ্নই জুমুৰি দি ধৰিছে যদিও সকলোতকৈ ডাঙৰ প্ৰশ্ন হৈছে কোভিশিল্ড লোৱা লোকসকল এতিয়া কিমান নিৰাপদ? নিউজ ডেস্ক, নিউজ ১৮, অসম নৰ্থ ইষ্ট।